গাইজ, কি খবৰ? গুড ইভিনিং সকলোৰে, ভাল চাই খবৰ। তো আপোনালোকে দেখা পাইছে আমি মানে বিহু সাজত আছোঁ, কাৰণ আজি আমি এটা ডান্স পাৰফৰ্মেঞ্চ কৰিম আৰু গানটো মই পিছত জনাম বাৰু। আজি ভিডিঅ'টো বহুত স্পেচিয়েল হ'ব, কাৰণ মই আৰু ভণ্টি আজি এই যোনটো গান নাচিম সেইটোও বিহুৰে হয়, আৰু আপোনালোকে চাই সকলোৱে ভালেই পাব চাগে। আৰু যদি ভিডিঅ'টো মানে চাই ভাল পায় তেনেহ'লে জানে কি কৰিব লাগিব, আৰু ভিডিঅ'টো প্লিজ স্কিপ নকৰিব, শেষলৈকে চাই থাকিব, ঠিক আছে? বলক। আজি আমাৰ ডান্সটো ইয়াতে শেষ হ'ল, বহুত ভুল হৈছে, কাৰণ আমি কনফিউজ হৈ গৈছিলোঁ যে মানে তাইও মানে ইমান কনফিউজ হৈ গৈছে, মই কনফিউজ হৈ গৈছোঁ, কাৰণ আজি আমি প্ৰেক্টিছ কৰিছিলোঁ আৰু তাই কৈছে তাই কালি মানে কালি তাই গুচি যাব, সেইকাৰণে তাই ক'লে মই এটা ইউটিউবত ভিডিঅ' কৰিম বুলি ক'লে। মই ক'লোঁ ঠিক আছে, এটা ইউটিউবত এটা চিম্পল ভিডিঅ' কৰিলোঁ আৰু, কিন্তু পিছলৈ যে আমি আৰু ভাল চেষ্টা কৰিম, তাইতো কালি গুচি যাব, বহুত বেয়া লাগিব, কিন্তু কথা নাই, আজি বোলো আজি ভুল হ'ল, কি হ'ল, পিছলৈ আমি ভাল কৰিম, হয়নে নাই? ঠিক আছে, আজি ভিডিঅ'টো কেনেকৈ পালে আপোনালোকে সকলোৱে কমেণ্টত জনাব, যদি ভাল পাইছে তেনেহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট, ছাবস্ক্ৰাইব কৰি দিব। বাই।